নমস্কার বন্ধু বান্ধবীসকল, আজি মই তোমালোকৰ কাৰণে আৰু এটা ট্ৰেন্সলেশ্যন ভিডিঅ' লৈ আহিছোঁ। আজি ভিডিঅ'ত আমি শিকিম কিছুমান সাধাৰণ এছামিজ বাক্যক ইংৰাজীলৈ অনুবাদ কৰিম। তোমালোকে যদি ইংৰাজী ভাষাটো শিকিব খোজা তেনেহ'লে এতিয়াই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখা। যিসকল ছাত্ৰ ছাত্ৰীয়ে ইংৰাজী উচ্চাৰণ কৰিব নোৱাৰে সেইসকল ছাত্ৰ ছাত্ৰীৰ কাৰণে কেইবাটাও ভিডিঅ' বনাই থৈছোঁ। তোমালোকে যদি নোৱাৰা তেনেহ'লে তেনেধৰণৰ ভিডিঅ'বোৰ চাই ল'ব পাৰা। আৰু যদি তোমালোকে তেনেধৰণৰ ভিডিঅ'বোৰ চোৱা তেনেহ'লে কেতিয়াও তোমালোকৰ উচ্চাৰণ কৰোঁতে ভুল নহয়। বহুতে আছে ইংৰাজী ৰিডিং পঢ়িব পাৰে কিন্তু কিছুমান শব্দ উচ্চাৰণ কৰোঁতে ভুল কৰি পেলায়। সেইসকলৰ বাবে কেইবাটাও ভিডিঅ' আমি আপলোড দিছোঁ। এতিয়া চোৱা, তুমি যদি ইংৰাজী ভাষাটো শিকিব খোজা তেনেহ'লে এতিয়া এই ভিডিঅ'টি সম্পূৰ্ণ স্কিপ নকৰাকৈ চোৱা। আৰু এনেধৰণৰ ভিডিঅ'বোৰ মই প্ৰত্যেকদিনা আপলোড দি থাকোঁ। ইয়াৰ আগতে কেইবাটাও আপলোড দিছোঁ, আগৰ ভিডিঅ'বোৰো তোমালোকে চাই ল'ব পাৰা। তোমালোকে ইংৰাজী ভাষা নোহোৱাকৈ ক'তো যাব নোৱাৰা, কিয়নো এছামিজ ভাষাটো অনলি অসমতে চলে। অসমৰ বাহিৰত এছামিজ ভাষাটো কোনেও বুজি নাপায়। সেইকাৰণে বহুতে আছে শিক্ষিত হৈও ইংৰাজী ভাষাটো ক'ব নোৱাৰে। সেইসকলৰ কাৰণে বহুতো সমস্যাৰ সন্মুখীন হ'বলগীয়া হয়। তোমালোকে এতিয়াৰ পৰাই ইংৰাজী ভাষাটো শিকিবলৈ যত্ন কৰা। তোমালোকে এনেধৰণৰ শব্দবোৰ মনত ৰাখিবলৈ চেষ্টা কৰিবা। চোৱা, ডণ্ট গেট নাৰ্ভাছ, দুৰ্বল নহ'বা। ষ্টপ ৱৰিং, চিন্তা কমোৱা বা চিন্তা নকৰিবা। ডণ্ট হেচাইটেট, উত্তেজিত নকৰিবা। অবজেক্ট ষ্ট্ৰংলি, দৃঢ়ভাৱে প্ৰতিবাদ কৰা। দেয়াৰ ইজ নথিং টু ফিয়াৰ, ভয়ত কোনো কৰণ নাই। ইউ মেনি আজ মি, তুমি মোক সুধিব পাৰা। হুৱে ডু ইউ ফিয়াৰ হিম, তাক কিয় ভয় কৰা। হুৱাই ডু ইউ হেচিষ্টিছ, ইতচিত কিয় কৰা। হুৱাই হেভ ইউ বিন নাৰ্ভাছ, তুমি দুৰ্বল হৈ গৈছা কিয়। হেল্প মি প্লিজ, দয়াপূৰ্বক মোক সহায় কৰক। প্লিজ এক্সকিউজ মি, মোক মাফ কৰি দিব। ভেৰি কাইণ্ড অফ ইউ, আপোনাক অসীম অনুগ্ৰহ। থেংক ইউ ফৰ ইয়াৰ এডভাইচ, আপোনাক উপদেশৰ বাবে ধন্যবাদ। মেনি থেংক ফৰ ইয়াৰ কাইণ্ডনেছ, কাইণ্ডছ, আপোনাৰ দয়াৰ বাবে অশেষ ধন্যবাদ। আই এম এট ইয়াৰ ছাৰ্ভাইচ, আপোনাৰ সেৱাৰ বাবে মই উপস্থিত। মাই আই কাম ইন ছাৰ, ভিতৰলৈ আহিব পাৰোঁনে ছাৰ। তোমালোকে যদি এনেধৰণৰ ভিডিঅ'বোৰ পাব খোজা তেনেহ'লে এতিয়াই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি এই ভিডিঅ'টি তোমাৰ বন্ধু বান্ধৱীক শ্বেয়াৰ কৰি দিয়া। তোমালোকে এদিনতে ইংৰাজী ভাষাটো শিকিব নোৱাৰা। তোমালোকে অলপ অলপকৈ কেইবাটামান চেণ্টেঞ্চ বন্ধু বান্ধৱৰ লগত প্ৰেক্টিছ কৰি কৰি তোমালোকে ইংৰাজী ভাষাটো শিকিব লাগিব। যদি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে এতিয়াই ছাবস্ক্ৰাইব কৰি ৰাখা। আজিৰ ভিডিঅ'টি ইয়ালৈকে সমাপ্ত কৰিছোঁ।